প্রথমতে আমার চ্যানেলত এতিয়া 1000 সাবস্ক্রাইবার সম্পূর্ণ হল তার বাবে আপনাদের সকললৈ অন্তৰৰ পৰা ধন্যবাদ জাসিছো ইমান সাপোর্ট কৰাৰ বাবে আৰু আগন্তুক দিনত হয়তো সাপোর্ট কৰি যাব তাৰে আশা ৰাখিলোঁ আৰু আজি এতিয়া আহিছো এখন কৃষি মহাবিদ্যালয়লৈ আৰু চাওক ইয়াৰ পৰিবেশ কিমান ধুনিয়া আৰু এইখন ধুনিয়া ঠাইলৈ অহাৰ যাত্ৰা আৰম্ভ হৈছিল এনে এখন ধুনিয়া ঠাইৰ মাজেৰে আৰু ৰাস্তাবিলাকো বহুত ধুনিয়া এইখন ঠাইলৈ যোৱাৰ আৰু ৰাস্তাৰে গৈ থাকোঁতে এইখন লগ পালোঁ হাঁসডোবা বিল তো ভাবিলোঁ ইয়াতো এটা পাক সোমাই যাওঁ থলমূলকৈ আৰু চাওঁ কি আছে তো আজি আমি এতিয়া আহি পালোঁ এচক পাৰ্কিং একেবাৰে হাঁসডোবা বিলত আহি পাইছোঁ আৰু এইফালে পাৰ্কিং আছে দেখুৱাই আছোঁ তো আৰু এইখিনি হ'ল পাৰ্কিং এজন মানুহৰ নাই আৰু আৰু সেইফালে ডাষ্টবিন আৰু ডাষ্টবিনত গছে উঠি গৈছে মানে ইউজ মুঠাই নহয় আৰু পাৰ্কিঙত যদিও নামত কিন্তু অকল আমি আছোঁ আৰু তিনিটা গৰু আছে আৰু সেইখনেই হ'ল হাঁসডোবা বিল সিফালে এনে চাৰিটামান বহাৰ কিবা ৰাখি দিছে কিন্তু সেইফালে গছবিলাক ধুনীয়া লাগিছে ৰবৰৰ গছ নে কিবা কয় আৰু কি ক'ম চাওক যদি পদুম চদুম ফুলিল হয় অলপ ভাল লাগিব কিন্তু এনে একো নাই সেইফালে চাহ বাগিচা আছে পিছে ভাল লাগে সেইফালে দি আহিলে এনে চাহ বাগিচা চাব খুজিলে আহিব পাৰে ধুনীয়া কিন্তু বিলখনত তেনেকুৱা বিশেষ একো নাই চাবলগীয়া আৰু এতিয়া আমি আহি পালোঁ কৃষি মহাবিদ্যালয়ত আৰু চাওক কিমান ধুনীয়া দৃশ্য ইয়াৰ ভিতৰৰ বহুত ধুনীয়া লাগি আছে এইখন হ'ল চাপৰ আৰু বহলপুৰৰ মাজত ৰঙামাটিত অৱস্থিত শৰত চন্দ্ৰ সিংহ কৃষি মহাবিদ্যালয় আৰু ইয়াত ধুনীয়াকে গেষ্ট হাউচৰ ব্যৱস্থাও আছে আৰু এটা ফুলবিলাক কিমান ধুনীয়া যিহেতু এইখন এখন কৃষি মহাবিদ্যালয় গতিকে এইখনত চাৰিওফালে ফুল গছৰ পুলি ইত্যাদি দেখিবলৈ পাব এইখিনিৰ পৰা দৃশ্য চাওক এইফালে পাহাৰো আছে সেইফালে এই পাহাৰবিলাকতো মই উঠিছিলোঁ কিন্তু এতিয়া চাওক কিমান ধুনীয়া আৰু এতিয়া ভাবি আছোঁ যিহেতু এৰিয়াটো বহুত ডাঙৰ খোজকাঢ়ি বহুত সময় লাগিব গতিকে বাইক লৈয়ে ঘূৰি আছোঁ ৰাস্তাবিলাক মুঠতে বহুত ধুনীয়া আৰু ইয়াতে চাওক শৰত চন্দ্ৰ সিংহ কৃষি মহাবিদ্যালয়ৰ মুঠ এৰিয়া ইমান আৰু ইয়াতে প্রবেশ নিষেধ অনাধিকার কিন্তু আমি স্পেশালি পারমিশন লৈছো কলেজখনৰ বিভিন্ন সাইডত বিভিন্ন ডিপার্টমেন্ট বিলাক বা বিভিন্ন ফেসিলিটি বিলাক আছে আৰু এইখন হ'ল বয়েজ হোষ্টেল বহুত দূৰ অহাৰ পিছত আৰু চাওক একেবাৰে নেচাৰেল প্লেচত থাকে তেওঁলোক কলেজৰ ভিতৰত কোনো এখন ঠাইতে প্লাষ্টিক বা যিকোনো ধৰণৰ আৱৰ্জনা আপোনালোকে দেখিবলৈ নাপাব আৰু চাওক কলেজখনৰ এতিয়াও বিভিন্ন বিল্ডিং বা বিভিন্ন বস্তু এতিয়াও নির্মীয়মান অবস্থাতে আছে ইয়াতে এইখন চাওক আৰু এইখন নির্মীয়মান অৱস্থাত আছে চাওক গ্লাছৰ বহুত ধুনীয়া লাগিব আৰু এইখনেই আছিল শৰত চন্দ্ৰ সিংহ কৃষি মহাবিদ্যালয় আৰু এনেকুৱা পৰিষ্কাৰ ঠাই চাবলৈ এইটো ভিডিঅ' চাওক